ETV Bharat Newstime le swagatam. Saahok din dur ketaman khirkha khobor. Hazar hazar doliya homorthok logot loi mongolbare Dibrugarh manonoyon dakhil kore BJP prarthi Sarbananda Sonowal. Dr. Himanta Biswa Sarma, Otul Borah, Hobes Kolita ke hob mohonto adiya hongo diye Sonowal. মনোনয়ন দাখিলৰ প্ৰথম দিনটোতে আজি যোৰহাটত গৌৰৱ গগৈ, ডিব্ৰুগড়ত লুৰিণজ্যোতি গগৈ, কাজিৰঙাত ৰোজলিনা তিৰ্কি আৰু লক্ষীমপুৰত প্ৰদান বৰুৱাকে ধৰি বহুকেইগৰাকী নথি মহাৰথীয়ে দাখিল কৰে মনোনয়ন। আঢ়ৈ লাখৰ পৰা তিনি লাখ ভোটৰ ব্যৱধানত ডিব্ৰুগড়ত জয়ী হ'ব সৰ্বানন্দ সোণোৱাল। সোণোৱালৰ বিপৰীতে লুৰিণজ্যোতি গগৈয়ে চল্লিছৰ পৰা ষাঠি হাজাৰ ভোট লাভ কৰিব বুলি ভৱিষ্যতবাণী মুখ্যমন্ত্ৰী। বিধানসভা নিৰ্বাচনৰ পূৰ্বেই ভূপেন বৰাই বিজেপিত যোগ দিব বুলি মুখ্যমন্ত্ৰীয়ে কৰা মন্তব্যৰ প্ৰত্যুত্তৰ ভূপেন বৰাৰ। বৰাই আজি কয় যে 2026ৰ নিৰ্বাচনত তেওঁ মুখ্যমন্ত্ৰীৰ বিৰুদ্ধেহে প্ৰতিদ্বন্দ্বিতাত নামিব। ধুবুৰীত ৰকিবুল হুছেইন জিকিলে কাজিৰঙাৰ গড়কেইটাই কষ্ট পাব বুলি মুখ্যমন্ত্ৰীয়ে কালি কৰা মন্তব্যৰ প্ৰত্যুত্তৰ দিছে ৰকিবুল হুছেইনে। শিৱসাগৰত আজি হুছেইনে কয় যে তেওঁ মুখ খুলিলে মুখ্যমন্ত্ৰী তিষ্ঠি থাকিব নোৱাৰিব। শতাব্দী প্ৰাচীন বৰপেটাত দৌল মহোৎসৱ আজি লোকাৰণ্য হৈ পৰে। হাজাৰ হাজাৰ লোকে আবিৰৰ ৰঙেৰে মতলীয়া হৈ আজি ভাগ লয় দৌল মহোৎসৱত। অৰবিন্দ কেজৰিৱালে কাৰাগাৰৰ ভিতৰৰ পৰাই পৰিচালনা কৰি আছে দিল্লী চৰকাৰ। মঙলবাৰে স্বাস্থ্য বিভাগলৈ কেতবোৰ গুৰুত্বপূৰ্ণ নিৰ্দেশনা জাৰি কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। মেৰিলেণ্ডৰ বাল্টিমোৰ চহৰত অঘটন, কণ্টেইনাৰ ভৰ্তি জাহাজৰ খুন্দাত খহি পৰে ফ্ৰান্সিছ স্কট কি ব্ৰিজ। দুৰ্ঘটনাৰ ফলত জাহাজখনত জুইৰ সূত্ৰপাত হয় আৰু মুহূৰ্ততে ডুব যায়। ছেপ্টেম্বৰত মুক্তি পাব জুবিন গাৰ্গৰ নতুন ছবি চিকাৰ। ছবিখনৰ অধিকাংশ দৃশ্যগ্ৰহণেই কৰা হৈছে লণ্ডনত। মঙলবাৰে এই কথা ৰাজহুৱা কৰে জুবিন গাৰ্গে। গুৱাহাটীৰ বৰ্ষাপাৰা ষ্টেডিয়ামত অনুষ্ঠিত হ'ব চলিত আই পি এল ছিজনৰ দুখনকৈ মেচ। প্ৰথমখন 15 মে'ত আৰু দ্বিতীয়খন মেচ অনুষ্ঠিত হ'ব 19 মে'ত। অধিক বা বাতৰিৰ বাবে লগ ইন কৰক www.etvbharat.com।